কিবাদমান এৰিয়া, সৰু অকণমান এৰিয়া কেইটামান আছিলে, ক'ৰবাত এখন গাঁও, ক'ৰবাত 15 ঘৰ মানুহ, ক'ৰবাত 30 ঘৰ মানুহ, আৰু সেইখিনি আমি মিলা মিছা কৰি লৈছোঁ যাতে আমাৰ 2খন ৰাজ্যৰ মাজত যিটো সাত ভনীৰ সম্পৰ্ক সেইটো অক্ষুণ্ণ থাকে। কংগ্ৰেছে সমালোচনা কৰাৰ আগতে তেওঁলোকে চিন্তা কৰিব লাগিব যে গোটেই মেঘালয় ৰাজ্যখনেইতো কংগ্ৰেছে দিছে, মেঘালয়খনতো অসমৰ আছিলে নহয়, গোটেইটো ষ্টেটখনেই কংগ্ৰেছে দি দিলে, কংগ্ৰেছে এনেকুৱা কৰিলে যেন আমি ৰাজধানীও এৰি দিবলগীয়া হ'ল। গতিকে সেই কংগ্ৰেছে যোনে গোটেই মেঘালয়খনেই দি দিলে অসমৰ পৰা, সি আমাক এই মিলা মিছা কৰোঁতে আপত্তি কেনেকৈ কৰিব পাৰে? কংগ্ৰেছেতো গোটেই প্ৰদেশখনেই দি দিছে দেখোন, গোটেইখনতো অসমেই আছিলে। এনেকুৱা অৱস্থা হ'ল যে আমি আহি পেলাই দিছপুৰত ৰাজধানী পাতিবলগীয়া হ'ল, ৰাজধানীও এৰি দিবলগীয়া হ'ল। গতিকে কংগ্ৰেছে এইবিলাক কথাত কেনেকৈ প্ৰতিবাদ কৰিব পাৰে? কংগ্ৰেছে কিমান হাজাৰ স্কুৱেৰ কিলোমিটাৰ এৰি দিছে, নাগালেণ্ডক এৰি দিছে, মিজোৰামক এৰি দিছে, মেঘালয়ক এৰি দিছে, গোটেইটো ৰাজ্যকেইখনেই কংগ্ৰেছে বনাইছে। আৰু তেওঁলোকে যদি তেতিয়া পূব পশ্চিম উত্তৰ দক্ষিণ ঠিক কৰি থৈ গ'লহেঁতেন, আজিতো আমাৰ সাত ভনীৰ সম্পৰ্কই বেয়া নহ'লহেঁতেন। কংগ্ৰেছে উত্তৰ পূৰ্বক যাতে দুৰ্বল কৰি ৰাখিব পাৰে তাৰ কাৰণে এইবোৰ সেই সময়ত ষড়যন্ত্ৰ আছিলে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।